এয়া বিলাহী দুটা লৈছোঁ, এটা পিঁয়াজ লৈছোঁ, আদা নহৰু কেইফুটামান লৈ লৈছোঁ, এয়া থেকেৰা 3 ফুটা লৈছোঁ, এয়া জলকীয়া, চেনি অকণমান, নিমখ আৰু হালধি, আৰু এয়া কেইপিচমান মাছ লৈ লৈছোঁ। বিলাহীখিনি এনেদৰে টুকুৰা কৰি মিক্সিৰ বাতিটোত দি দিছোঁ। লগতে পিঁয়াজ, থেকেৰা, আদা নহৰু আৰু চেনি অকণমান, আৰু আপোনালোকে ইচ্ছা কৰিলে জলকীয়াটো মিক্সিতে মাৰি দিব পাৰে। এইদৰে গোটেইখিনি সামগ্ৰীৰ এনেকৈ পেষ্ট বনাই ল'লোঁ। কেৰাহী পাতি দিছোঁ, গৰম হোৱাত তেল দি দিছোঁ। মাছ কেইপিচ এনেদৰে ভাজি ল'ম। মাছ কেইপিচ এনেদৰে আধা ভজা কৰি ল'ম। এতিয়া মাছ ভজা কেৰাহীখনতে অকণমান জিৰা কেইটামান দি দিছোঁ। জিৰাকেইটা ফুটাই ল'ম। এতিয়া বিলাহীৰ পেষ্টখিনি এনেদৰে দি দিম। জোখমতে হালধি আৰু নিমখ দি দিম। বিলাহীখিনি কেঁচা গোন্ধটো নোযোৱালৈকে এনেদৰে ভাজি থাকিব লাগিব। এতিয়া এয়া চাওক, এইখিনিৰ পৰা তেল ওলাই আহিছে। এতিয়া পানী দিব পাৰিম। এয়া মই জোখমতে পানী দি দিছোঁ। এতিয়া এইখিনি ঢাকোন লগাই পেলাই ভালদৰে উতলিবলৈ দিম। এইখিনি ভালদৰে উতলি আহিছে। এতিয়া মাছ দি দিম। এতিয়া আকৌ ঢাকোন লগাই পেলাই 10 মিনিটমান সময় উতলিবলৈ দিম। এয়া জোলখিনি ডাঠ হৈ আহিছে। মোৰ যিহেতু সৰু বাচ্ছা আছে, সেইকাৰণে মই তাইলৈ কাঢ়ি থৈ এতিয়া জলকীয়াখিনি দি দিম। জোলখিনি আৰু অলপ ডাঠ হৈ অহাত এতিয়া এইখিনি নমাই থ'ম। এইটোৱে আছিল আজিৰ ৰেচিপি। গৰমত এই মাছৰ টেঙা জোলখন খাই বহুত ভাল লাগে। আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন, আৰু কেনেকুৱা পালে কমেণ্ট বক্সত জনাব।